বৰপেটাৰ ভাষাৰে নয়ন পাঠকৰ কবিতা মন তোক বন্ধকত থবাৰ বহুদিনে হ'ল। মন মন নামাতা হলি যে জানছো দে বয়া পাইছা পালিও উপায় নাই দে ভাই উপায় গেছে উপারে বুদ্ধি গেছে ভিতারে 18 বছৰে হ'ল দে তোক বন্ধকত থবাৰ তাৰে আগক লগিতো মোৰ লগতে তই বিছনাৰ গুৰিত থকা পাক্কাৰ সেউতা বেৰাখেনৰ পৰা কথা পাতিছিলি তোৰ যে এটা কি ঠগা গন্ধ আছিল আজিও আছে দেচোন কিন্তু তইহে নাই তই ভাবছা নেকি যে তোক বন্ধকত থৈ মই বিৰাট সুখত আছো নাই দে তোক বন্ধকত নথলি মোক ঘৰৰ মানুহে বয়া পায় তই যে জহে তহে উৰে ফুৰা সেইকাৰণে তোক বন্ধকত থৈছো তোৰ লগত কথা পাতবাৰ কাৰণে আজি বিছনাখন কাঠিত আনছো য'ত তই থাকবি মই থাকিম দুটা এটা তাৰা থাকব আৰু থাকব জন্তু জনকা পকাও দুটামান থাকব দে আৰু এইবাৰ আমাৰ চবৰে সাক্ষী হৈ থাকব আন্ধাৰ তই কিন্তু এইবাৰ কথা নাপাতাকে নাথাকিবি দে ভাই হাজাৰ হলেও মন তোক বন্ধকত থবা আজি বহুদিনে হ'লে